অসম খেল মহারণত বয়স ফাকিৰ ধুমুহা অনুশীলনতে সীমাবদ্ধ প্ৰতিভাশালী খেলুৱৈ ছোৱালী ফুটবল প্ৰতিযোগিতাত ভয়ংকৰ বিসংগতি ৰাজ্যৰ চুকে কোণে লুকাই থকা ক্ৰীড়া প্ৰতিভাক এখন মঞ্চ দিয়াৰ উদ্দেশ্যৰে অসম চৰকাৰে আৰম্ভ কৰা খেল মহাৰণত ভয়ংকৰ বিসংগতি বয়স ফাকিৰে প্ৰতিযোগিতাত খেলুৱৈক অন্তৰ্ভুক্ত কৰাৰ ফলত প্ৰতিভাশালী খেলুৱৈসকল বঞ্চিত হোৱাৰ ভয়ংকৰ অভিযোগ উত্থাপন হৈছে ডি এছ অ' ছাৰক আমি জনাইছিলোঁ সেই সময়ত এ ডি চি ছাৰো আছিলে আৰু আমাৰ কলিয়াবৰ মহকুমা প্ৰশাসনৰ বিষয়াসকলো আছিলে তেনেকুৱাত আমি জনাইছিলোঁ যে বিপক্ষ দলত তিনিগৰাকী বয়স ফাকিৰ খেলুৱৈ আছে আণ্ডাৰ নাইণ্টিনত যদি বিবাহিত ছোৱালী থাকে তেতিয়াহ'লে সেই ছোৱালীজনী চাইল্ড মেৰেজ এক্টত পৰিব তেতিয়া সেই ছোৱালীজনীক বহুৱালে বাকী দুগৰাকীক খেলুৱালে সেইকেইগৰাকী ছোৱালীক আমি দেখিছোঁ আৰু তেওঁলোকৰ যিখন আই কাৰ্ড আছে আই কাৰ্ডখনতে ভালদৰে পৰীক্ষা কৰিলে পাব তাত কোনোবা ছোৱালী হায়াৰ ছেকেণ্ডেৰী দেওনা পাৰ হোৱা আছে কোনোবা বি এ পাছ কৰা দেওনা নগাঁও আৰু কলিয়াবৰৰ মাজত জিলা পৰ্যায়ত অনুষ্ঠিত হৈছিল 19 বছৰ অনুৰ্ধৰ ছোৱালী ফুটবল শাখাৰ প্ৰতিযোগিতা প্ৰতিযোগিতাখনত নগাঁও দলে তিনিগৰাকী 19 বছৰৰ ঊৰ্ধৰ খেলুৱৈক দলত অন্তৰ্ভুক্ত কৰাৰ অভিযোগ উত্থাপন হৈছে এই সন্দৰ্ভত কলিয়াবৰ দলে কৰা অভিযোগৰ পিছতো জিলা ক্ৰীড়া বিভাগে বিষয়টোত গুৰুত্ব নিদিয়াৰ অভিযোগ তুলিছে কলিয়াবৰৰ ক্ৰীড়া সংগঠক গৌতম খাউণ্ডে এতিয়া উপলব্ধি কৰিছোঁ যে হয় তেওঁলোকে আকৌ বয়সৰ কিবা ফাঁকি দিছে চৰকাৰ মানে ডি এছ অ' অফিচে সম্ভৱ বায়োমেট্ৰিক পদ্ধতিৰে চাগে আধাৰ কাৰ্ডখিনি সম্ভৱ নাচালে কিন্তু সেই বি এ পাছ ছোৱালীও আণ্ডাৰ 19ত খেলিবলৈ অহাটো দুৰ্ভাগ্যজনক 2023 চনৰ 1 নৱেম্বৰতে 5টা বিভাগত আৰম্ভ হোৱা খেল মহাৰণত এই পৰ্যন্ত সামৰণি পৰিছে ৰাজ্যিক পৰ্যায়ৰ এথলেটিক প্ৰতিযোগিতাৰ সম্প্ৰতি দলীয় খেলসমূহৰ লগতে চলি আছে কাবাডী খেল শীঘ্ৰেই আৰম্ভ হ'ব ভলীবল ফুটবল খো খো আদি খেলসমূহ এই খেলসমূহতো বয়স ফাকিৰে খেলুৱৈ অন্তৰ্ভুক্ত কৰাৰ সন্দেহ কৰিছে ক্ৰীড়া সংগঠক তথা বিষয়ববীয়াজনে প্ৰতিযোগিতাত অন্তৰ্ভুক্ত হোৱা খেলুৱৈৰ আধাৰ কাৰ্ড বা জন্মৰ প্ৰমাণ পত্ৰ ভালদৰে পৰীক্ষা কৰিবলৈও দাবী তুলিছে ক্ৰীড়া সংগঠক গৌতম খাউণ্ডে চৰকাৰখনেও যিটো উদ্দেশ্য লৈছে এই উদ্দেশ্যটো ধানি পৰিছে বুলি আমি ভাবিছোঁ গতিকে বয়সৰ কথাটোত অকণ হেৰি অফিচবিলাকে স্পৰ্টছ বিভাগৰ অফিচবিলাকে অকণ চাব লাগিছিলে কলিয়াবৰৰ পৰা আশীষ কুমাৰ শইকীয়া ৰিপৰ্ট DY 365